নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে। আৰু ভাল খবৰ, এছ এছ চি ৰিক্ৰুইটমেণ্ট 2019 অৰ্থাৎ ষ্টাফ ছিলেকশ্যন কমিশ্যন, তো আপোনালোকৰ এছ এছ চি 10,000টা পোষ্ট খালী হ'ব আৰু পোষ্টবিলাকত আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। তাৰ কাৰণে আপোনালোকৰ অৰ্হতা তথা কোৱালিফিকেশ্যনটো বিচাৰিছে, 10 পাছ বিচাৰিছে, পিয়েড অসমৰ সকলো ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব। তো অলপ দিনৰ আগত অলপমান পোষ্ট ওলাই গৈছিলে, ভালে সংখ্যক ওলাইছিলে আৰু সেইখিনি আপোনালোকৰ এপ্ৰিলৰ 5 তাৰিখলৈকে চলিছিলে এপ্লাই। আৰু এই যিটো 10,000 পোষ্ট ওলাইছে সেইটো হৈছে নন টেকনিকেল, এইটো আপোনালোকৰ এতিয়া এপ্লাই হ'ব। তো কেনেকুৱা ধৰণৰ এপ্লাই কৰিব লাগিব, কোৱালিফিকেশ্যন কিমান, সকলোখিনি মই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম ইনফৰ্মেশ্যন। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো এছ এছ চি ফালৰ পৰা আহিছে এখন নতুনকৈ নটিচ আৰু তাত উল্লেখ কৰা আছে মাল্টি টাস্কিং নন টেকনিকেল ষ্টাফৰ কাৰণে আপোনালোকৰ ৰ'ব ৰিক্ৰুইটমেণ্ট 2019ৰ। তাত বিভিন্ন ধৰণৰ পোষ্ট থাকিব, ইয়াত আপোনালোকে দেখা পাইছে পোষ্টটোৰ নাম হৈছে মাল্টি টাস্কিং ষ্টাফ আছে নন টেকনিকেল MTS এক্সাম 2019। টোটেল আপোনালোকৰ 10,000টা পোষ্ট থাকিব, গোটেই অল ইণ্ডিয়া লেভেলত হ'ব পোষ্টবিলাক। তো ইয়াত সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। পোষ্টবিলাক এনেকুৱা ধৰণৰ আছে, আপোনালোকৰ পিয়ন আছে, ডেপটি আছে, জামাদাৰ আছে, জুনিয়ৰ অপাৰেটৰ আছে, চকীদাৰ, চাফাইৱালা, মালি, এনেকুৱা ধৰণৰ আৰু বিভিন্ন বিভাগত ওলাব পোষ্টবিলাক। তো তাতে সৰ্বমুঠ হ'বগৈ 10,000টা পোষ্ট। তো ইয়াত অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। কিন্তু যিটো এছ এছ চিত পোষ্ট ওলাব, পোষ্টটো আপোনালোকৰ 18 পৰা 25 বছৰৰ ভিতৰত হ'ব লাগিব, পোষ্ট অনুযায়ী বেলেগ বেলেগ। লগতে আপোনালোকৰ যোনটো কাষ্টৰ হয়, কাষ্টৰ আপোনালোকৰ ৰিলেক্সেশ্যন পাব 3 বছৰ পাব, OBC MOBCখিনি ST SCসকলে 5 বছৰ ৰেহাই পাব। তাৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যনটো অলৰেডি জনাইছোঁ যে আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে, 10 পাছ কৰিছে, তেতিয়াহ'লে এইবিলাক যিবিলাক ওলাইছে মালি পিয়ন এই পোষ্টবিলাকত এপ্লাই কৰিব পাৰিব। তাৰ কাৰণে পে স্কেলটো দিব 5,000 টকাৰ পৰা 20,200 টকা ছালাৰী থাকিব আৰু লগতে গেট পে থাকিব 1,800 টকা। আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকে অলৰেডি জানে, জেনেৰেল OBC MOBC প্ৰাৰ্থীসকলে দিব লাগে 100 টকা আৰু যোনখিনি ST SC ওমেন প্ৰাৰ্থী হয় তেওঁলোকে কোনো ধৰণৰ ফিজ দিব নালাগে। তো এই প্ৰচেছটো আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ পিছত আপোনালোকৰ ৰিটাৰ্ণ এক্সামিনেশ্যন হ'ব। আপোনালোকৰ 2খন পেপাৰ হ'ব, পেপাৰ 1 পেপাৰ 2, আপোনালোকৰ 2বাৰ এক্সাম দিব যাব লাগিব। তো তাৰপিছতে আহিল মেইন আপোনালোকৰ যোনখিনি ডেট হয় এক্সামৰ আৰু এপ্লাই কৰাৰ ডেটখিনি আহিছে। আৰু এছ এছ চি যিটো আপোনালোকৰ অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 22 এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব আৰু আপোনালোকৰ লাষ্ট ডেট থাকিব 22 মে'। তো আপোনালোকে সম্পূৰ্ণ 30 দিন তথা এমাহ সময় পাব এপ্লাই কৰিবলৈ। আৰু যিটো 22 এপ্ৰিল দিছে, আপোনালোকৰ 22 এপ্ৰিলত এছ এছ চি ৱেবছাইটত এখন এডভাৰ্টাইজমেণ্ট লিষ্ট পাব আৰু সেই এডভাৰ্টাইজমেণ্টটো আহিলে মই আপোনালোকক আকৌ জনাই দিম। তো আপোনালোকেও চাই থাকিব পাৰিব, 22 এপ্ৰিলত সেই এডভাৰ্টাইজমেণ্টটো আহিব আৰু আপোনালোকে সম্পূৰ্ণ এমাহ পাব এপ্লাই কৰিবলৈ। আৰু তাৰ কাৰণে আপোনালোকৰ 2টা এক্সাম দিব লাগিব, এটা হৈছে ফাৰ্ষ্ট টায়াৰ আৰু এটা হৈছে ছেকেণ্ড, অৰ্থাৎ 2খন পেপাৰত আপোনালোকে এক্সাম দিব লাগিব। তাৰ কাৰণে এটা আপোনালোকৰ টেণ্টেটিভ ডেটো দি দিছে, আপোনালোকে এইটো 2/8/2019, যিটো আপোনালোকৰ আগষ্টৰ পৰা হ'ব এক্সামটো, ছেপ্টেম্বৰৰ ভিতৰত হ'ব প্ৰথমটো, আৰু 2নম্বৰ টায়াৰ এক্সামটো হ'ব 17 নৱেম্বৰত। তো 2টা আপোনালোকে এক্সাম দিব লাগিব, ৰিটাৰ্ণ এক্সাম। আৰু যেতিয়াই পোষ্টবিলাক আহিব আপোনালোকে মই আকৌ জনাই দিম, তো আপোনালোকে চাই থাকিব পাৰিব যিটো অফিচিয়েলি ৱেবছাইট আছে এছ এছ চি, তাত সকলোখিনি ইনফৰ্মেশ্যন আহি থাকে। মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, আপোনালোকে চাব। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। আৰু যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো দবাই ৰাখিব, লগতে যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আহিলে আপোনালোকে তেতিয়া পাই যাব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।